হাই ফ্ৰেণ্ড, আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাই আজি পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ অন্য এটি ভিডিঅ'। আজিৰ ভিডিঅ'টো জেচমিন ফুলৰ ওপৰত। জেচমিনটো হৈছে আৰবিক শব্দ। এই জেচমিন ফুলক জুহি, খৰিকাজাই, চান্দনী, মোগৰা, চামেলি, ৰাতকিৰাণী আদি বিভিন্ন নামেৰে জনা যায়। বৰ সুগন্ধিযুক্ত এই ফুল, যাৰ বাবে বাটৰুৱাও এখন ঠেক ৰৈ যাব। এই ফুলপাহৰ সুগন্ধই মৌ মাখি ইত্যাদি পলিনেটৰ্ছবিলাকক খুব আকৰ্ষিত কৰে আৰু যিয়ে পলিনেশ্যনত সহায় কৰে। বসন্তকালৰ পৰা শৰৎকাললৈকে এই ফুলবিলাক ফুলে, কিন্তু কেতিয়াবা শীতৰ আগমনৰ সময়লৈকে এপাহ দুপাহ ফুল গছজোপাত ফুলি থকা দেখা যায়। সকলো ফুল ফুলা গছকে ৰ'দৰ প্ৰয়োজন হয় আৰু খৰিকাজায়েও ৰ'দ ভাল পায়। এইজোপা ফুলিবলৈ প্ৰায় 6-7 ঘণ্টা ৰ'দ পাব লাগিব। আপুনি ইচ্ছা কৰিলে এই খৰিকাজাইজোপা বেলকনিটো থ'ব পাৰিব, কিন্তু সেই যি অংশত থ'ব তাত 4-5 ঘণ্টা অন্ততঃ ৰ'দ পৰিব লাগিব। ফুল যদিও কম ফুলিব, 4-5 পাহ ফুলিলেও আপোনাৰ বেলকনিখন গোন্ধত আমোলমোলাই থাকিব। এই খৰিকাজাই চিৰসেউজীয়া আৰু পাৰ্মানেণ্ট উদ্ভিদ। এই খৰিকাজাইৰ বাবে ফচফচীয়া আৰু সাৰুৱা মাটি হ'লে ভাল। মাহেকত এবাৰ আপুনি লিকুইড ফাৰ্টিলাইজাৰ দিব পাৰিব। তেনে কৰিলে আপুনি ফুলো সৰহকৈ পাব আৰু ইয়াৰ পাতবিলাকো জীপাল হৈ পৰিব। এই ফুলজোপাত অধিক পানী নিদিব, ওপৰৰ লেয়াৰটো শুকালেহে তাত পানী দিব। খৰিকাজাইজোপা প্ৰুনিং কৰিব। প্ৰুনিং কৰিলে তাত বেছি ব্ৰাঞ্চেছ আহিব আৰু যেতিয়ালৈকে ফুল নুফুলে তেতিয়ালৈকে আপুনি প্ৰুনিং কৰিব পাৰিব, কিন্তু ফুল ফুলাৰ আগমুহূৰ্তত আপুনি প্ৰুনিং নকৰিব। আৰু এজোপা খৰিকাজাই কৰোঁ বুলি ভাবিলে আপুনি ডালৰ পৰাই কৰিব পাৰিব, যাৰ কাৰণে আপুনি 6 ইঞ্চি দীঘল ডাল এটা কাটি ল'ব আৰু ডালটো পেঞ্চিল ডালৰ সমান শকত হ'লেই হ'ব। এটা কণ্টেইনাৰত আপুনি ৰিভাৰ্ছ এণ্ড ল'ব আৰু ডালটোত আপুনি ৰুটিং হৰমন লগাই এটা ভাল বতৰত সেই কণ্টেইনাৰটোত গুজি থ'ব। যদি ৰুটিং হৰমন নাই, কোনো কথা নাই, তেনেকেই আপুনি গুজি থ'ব পাৰিব আৰু তাৰ পৰাই শিপা ওলাব যেতিয়া, তেতিয়া আপুনি ককোপিটত সেইটো পুনৰ লগাই দিব। আপুনি ইয়াক প্ৰুনিং কৰি ৰাখিলে এটা সুন্দৰ শ্বেপ দি ৰাখিব পাৰিব, কিন্তু বেছিভাগে দেখা যায় ইহঁতে বগাইহে যায়। আৰু বগাই যায় মানে ইহঁতৰ ডালবিলাক ছাইডলৈও যায়, ওপৰলৈও যায়, মাটিটো পৰি থাকে। গতিকে আপুনি যদি ইয়াক বগাবলৈ এটা সুবিধা কৰি দিয়ে তেন্তে ই ওপৰলৈ বগাই যাব। তাৰ বাবে আপুনি সুতুলি ৰছী, তাঁৰ, বেম্বো ইত্যাদি দি দিব, ই তেতিয়া ওপৰলৈ বগাই যাব। আপুনি কিন্তু ইয়াক শিকাব লাগিব বগাবলৈ। সৰু ল'ৰা ছোৱালী এটাক যেনেকৈ খোজকাঢ়িবলৈ শিকোৱা হয় ঠিক তেনেকৈ ইয়াক আপুনি ওপৰলৈ বগাই যাবলৈ শিকাব লাগিব। ডালবিলাক আপুনি সেই তাঁৰত বা সুতুলি ৰছীত বান্ধি ওপৰলৈ যাবলৈ সুবিধা কৰি দিব লাগিব। এইটো হ'ব আপোনাৰ স্পেচ মেনেজমেণ্ট। খৰিকাজাই ফুলপাহ এদিনেই থাকে, সেয়েহে মই দিনটোৰ অন্তত কেতিয়াবা সেই ফুলপাহ ছিঙি আনি সৰু সৰু বাউলত পানী দি এনেকৈ ফুলবিলাক ডুবাই ৰুমত থৈ দিওঁ। বৰ সুন্দৰ গোন্ধাই থাকে। ইয়াৰ বাদেও জেচমিন ফুল কস্মেটিক ইণ্ডাষ্ট্ৰীত বহুল প্ৰয়োগ হৈছে। এৰোমেটিক প্ৰডাক্টছ লাইক কেণ্ডেলছ, পাৰফিউম, চপ এণ্ড লোচনছ বনোৱাত ইয়াক ব্যৱহাৰ কৰা হৈছে। জেচমিন টি বনোৱা হৈছে। খৰিকাজাইৰ গোন্ধে যদি আপোনাক আকৰ্ষণ কৰিছে তেন্তে ভিডিঅ'টো লাইক কৰি দিয়ক, ছাবস্ক্ৰাইব কৰি দিয়ক, কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিয়ক। আজিলৈ আহোঁ, ধন্যবাদ।